নমস্কাৰ, মই হোমেন কলিতে মোৰ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এনে দুটা ৱেবছাইটৰ বিষয়ে আপোনালোকক অৱগত কৰিম, যি দুটাৰ বিষয়ে হয়তো আপোনালোকে আগতে শুনা নাই। তাৰে এটা হৈছে demoselgorithm.com, লিংক ডিছক্ৰিপশ্যনত দিয়া হ'ব। প্ৰথমে দেখাই লৈছোঁ কি হয় এই ৱেবছাইটত। ডিছক্ৰিপশ্যনৰ লিংকত ক্লিক কৰিলে আপুনি এনেধৰণৰ এটা ইণ্টাৰফেচ আপোনাৰ সন্মুখত আহিব। ইয়াতে দেখাইছে এলগৰিথমা কালাৰাইজ ফটোজ, মানে আপুনি যিটো ব্ৰিটিছ দিনৰ ফটো বুলি কয়, একেবাৰে যিটো সময়ত কালাৰ কেমেৰা আৱিষ্কাৰ হোৱা নাছিল, যি সময়ত ব্লেক এণ্ড হোৱাইট ফটোৰ যুগ আছিল, সেই সময়ৰ ব্লেক এণ্ড হোৱাইট ফটো আপুনি এইটো ৱেবছাইটত আপলোড কৰিলে আপোনাৰ সেই ফটোটো কালাৰ ফটোলৈ ট্ৰান্সলেট হৈ যাব। ইয়াতে দেখিবলৈ পাইছে ইয়াতে আপলোড বুলি এটা অপশ্যন আছে আৰু এটা ইমেজ ইউআৰটো কালাৰাইজ ইয়ৰ ফটো কালাৰ হৈ আছে। এইটো আপোনাৰ নেটৱৰ্কৰ ওপৰত ডিপেণ্ড কৰিব কিমান সময় লাগে, 20-30 ছেকেণ্ডমান লাগে, বেছি নালাগে। এই ৱেবছাইটৰ লিংক ডিছক্ৰিপশ্যনত চেক কৰিলে পাই যাব। ডিছক্ৰিপশ্যন এইয়া দেখিবলৈ পাইছে কিমান সুন্দৰকৈ কালাৰ হৈ উঠিছে চাৰ্লি চেপলিন, যিটো সময়ত কালাৰ কেমেৰা ওলোৱাই নাছিল, সেই সময়ৰ ব্লেক এণ্ড হোৱাইট ফটো কালাৰ হৈ উঠিছে। পাৰফেক্ট, প্ৰায় পাৰফেক্ট হয়। ডাউনলোড কম্পেৰিজন ডাউনলোড কৰিব পাৰে আপুনি ইয়াতে। ডাউনলোডিং ষ্টাৰ্ট, ডাউনলোড কমপ্লিট অ'পেন, এইটো কম্পেৰিজন, ডাউনলোড কালাৰাইজ ইমেজ, সেইটো আপুনি ডাউনলোড কৰি ৰাখিব পাৰে। আপোনাৰ যদি আজো ককাৰ কিবা ফটো আছে তেনেধৰণৰ ব্লেক এণ্ড হোৱাইট, সেই ফটো আপুনি আপলোড কৰি ইয়াতে কালাৰাইজ কৰি ল'ব পাৰে। আমেজিং ৱেবছাইট। ইয়াতে আপুনি ফটোৰ URL টাইপ কৰিও কালাৰাইজ কৰিব পাৰে। ইয়াতে মই এটা আমাৰ দ্বিতীয় ৱেবছাইটটো হৈছে ৰেইনিবুড। আপোনালোকে বৰষুণৰ বতৰত শুই পেলাই কেনেধৰণৰ আমেজ অনুভৱ কৰে, ঠিক একে আমেজ ল'ব পাৰে এই ৰেইনি মুডৰ জৰিয়তে। আপুনি আপোনাৰ ব্ৰাউজাৰত গৈ ৰেইনি মুড টাইপ কৰক, RAINY ৰেইনি মুড, MOOD ৰেইনি মুড। প্ৰথম লিংকটোত ক্লিক কৰক। লিংক আপুনি ডিছক্ৰিপশ্যনত চেক কৰিলেও পাব। এইটো দেখিবলৈ পাইছে এনেধৰণৰ এটা ইণ্টাৰফেচ আহি গৈছে। ইয়াত বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন দিয়া আছে। এইটো প্লে' বটনটো আছে নহয়, এই প্লে' বটনটো ক্লিক কৰক। আপুনি 10 ছেকেণ্ড এইটো মন দি শুনক। বৰষুণ দিয়াৰ দৰে শব্দ হয়। আপুনি ৰাতি হেডফোন লগাই যদি শোৱাৰ অভ্যাস আছে, তেতিয়াহ'লে এইটো হেডফোন লগাই আপুনি আৰামত শুই যাব পাৰে। ছেম বৰষুণ দিয়া নিচিনা আপুনি অনুভৱ কৰিব পাৰে, চকু জিপি আপুনি অনুভৱ কৰক বৰষুণৰ আমেজ। আমেজিং ৱেবছাইট হয় এইটো, ইয়াৰ লিংক ডিছক্ৰিপশ্যনত পাই যাব। আৰু এনেধৰণৰ নতুন নতুন ৱেবছাইট বা এণ্টাৰটেইনমেণ্ট ভিডিঅ', গেম ভিডিঅ' বা টেকন'লজিৰ লগত জড়িত বিভিন্ন ধৰণৰ কথাৰ বিষয়ে জানিবলৈ আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লগতে এই ভিডিঅ'টো লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰক, যাতে অন্য মানুহেও আপোনাৰ দৰে এই নতুন নতুন কথাবিলাক জানিবলৈ সুবিধা পায়। ধন্যবাদ। জয় হিন্দ, জয় ভাৰত, বন্দে মাতৰম।